ইয়া হল গোহাই কোমল রাস্তা। এই রাস্তা 1568 চনত বনাওয়া হয়েছিল গোহাই কোমলে, এ নিশার ভিতরতে বনাওয়া হয়েছিল। এই রাস্তা ওয়েস্ট বেঙ্গলের লক্ষিমপুরলে আছে, এটা হিস্টোরিক্যাল রাস্তা। এই হিস্টোরিক্যাল রাস্তা 15 বছর কংগ্রেস সরকারে শাসন করলে, এই শাসনকালত কিন্তু এই রাস্তার বিষয়ে কোনো গুরুত্ব নিদিলে। কেনেকুৱা হৈ আছে আপোনালোকে চা, ইবাৰ এই রাস্তাখন বিজেপিৰ চৰকাৰৰ চেঞ্চন হৈছে। বিজেপিৰ চৰকাৰৰ দিনত ইয়াৰ চেঞ্চন হৈছে, ভাল কাম। কিন্তু বৰষুণ দিয়াৰ কাৰণে এই ৰাস্তাতে মানুহ অহা যোৱা কৰাৰ কাৰণে যথেষ্ট অসুবিধা হৈছে। ইয়াত চাওক আপোনালোকে, ছাইড ছাইডত মাটি দিয়া হৈছে, কিমান সমস্যাৰ সন্মুখীন হৈছে ৰাইজৰ। এই ৰাস্তাতে অহা যোৱাৰ কাৰণে যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। বৰ্মাত যোৱাৰ কাৰণে এইটো ৰাস্তা আমাৰ ধন্দমা ৰঙাফালিৰ পৰা এটা শ্বৰ্টকাট ৰাস্তা, মাত্ৰ 10-20 মিনিট লাগে। কিন্তু বৰ্মালৈ যদি যাবলগীয়া হয় তেতিয়াহ'লে আমি এই ৰাস্তাইদি যাব নোৱাৰোঁ। দলংটো নাইয়ে, কিন্তু বৰ্তমানহে বনাই আছে, দলংটো নাইয়ে, খুবেই বেয়া আৰু ৰাস্তাও বেয়া। বৰ্মা যদি আমি যাব লগা হয় তেতিয়াহ'লে গণেশ মন্দিৰ নলবাৰী হৈ আমি ঘূৰি যাব লগা হয়, তেতিয়াহ'লে আমাৰ সময়ৰ প্ৰয়োজন, 1-1.5 ঘণ্টাৰ সময়ৰ প্ৰয়োজন। ইয়াৰ কাৰণে এই ৰাস্তাত যদি এম্বুলেঞ্চ মাতে, ৰাস্তা বেয়াৰ কাৰণে কোনোও নাহে। খুবেই এটা প্ৰব্লেম ৰঙাফালি গাঁৱৰ ৰাইজৰ কাৰণে, খুবেই এটা প্ৰব্লেম। এই কাম যদি কংগ্ৰেছৰ দিনত কৰিলেহেঁতেন তেতিয়াহ'লে আমাৰ কোনো সমস্যাৰ সন্মুখীন হ'ব নালাগিলেহেঁতেন। যি ধৰণৰ ৰাস্তা বেয়া আ যাওঁ কাৰণে যথেষ্ট সমস্যাত পৰিছে। অতি পলমকৈ হ'লেও বিজেপি চৰকাৰে এই ৰাস্তাখন চেঞ্চন কৰিছে, ভাল লাগিছে। আৰু 3-4 মাহমানৰ প্ৰয়োজন হ'ব যেন লাগিছে, যিটো কাম দেখা পাইছে। আৰু সমস্যাৰ সন্মুখীন হ'ব ৰাইজৰ, এই 3-4 মাহ সমস্যাত ভুগিব লাগিব। তথাপিও ঠিকাদাৰে যদি অকণমান সোনকালে কৰে এই ৰাস্তাখন তেতিয়াহ'লে ভাল লাগিব। কলেজত যোৱা, স্কুলত অহা ছাত্ৰ ছাত্ৰী যথেষ্ট সন্মুখীন হৈছে। এই বাইক আহিব নোৱাৰে, চাইকেল আহিব নোৱাৰে, ইয়াত পৰি যায়। বিভিন্ন সময়ত বিভিন্ন ইয়াত দুৰ্ঘটনাও আমি দেখিবলৈ পাইছোঁ। এয়া চাওক আপোনালোকে, ইমান বেয়া কণ্ডিশ্যন, এইটো মাটি দি আছে। বিজেপি চৰকাৰক মই ধন্যবাদ দিছোঁ, কিয় কাৰণে 15 বছৰ যিটো ৰাস্তা হোৱা নাছিলে, কিন্তু বিজেপি চৰকাৰে নিজৰ চৰকাৰ দুবছৰ নহওঁতে এই ৰাস্তাখন আমাৰ ৰাইজৰ কাৰণে চেঞ্চন কৰি দিছে, ধন্যবাদ জ্ঞাপন কৰিছে। আৰু আগন্তুক সময়লৈ এনেকুৱা অসমৰ যিমান ৰাস্তা আছে, দলং আছে, আপোনালোকে যদি সোনকালে ভাল কৰি দিয়ে তেতিয়াহ'লে আৰু ৰাইজে আপোনালোকক বহুত ভাল পাব। এয়া চাওক কি ধৰণে ইয়াত পানী যাব নোৱাৰে, মানুহ কিমান সমস্যা ভুগিব লগা হৈছে, কিমান কষ্ট খাব লগা হৈছে। মই কিমান কষ্ট খাইছোঁ, ময়ো ইয়াত আহোঁতে বহুত কষ্ট পাইছোঁ। এয়া